सब्सक्राइब কৰিব নিজুপ্ৰিয়া কলিতা অফিচিয়েল। নমস্কাৰ, মই নিজুপ্ৰিয়া কলিতা। আজি 20 জুন কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যু তিথি। 1969 চনৰ 20 জুন তাৰিখে তেওঁৰ তেজপুৰস্থিত বাসগৃহত আজিৰ দিনটোতে মৃত্যু গ্ৰহণ কৰিছিলে। আৰু সেই দিন ধৰি আজিলৈকে আমি তেওঁক স্মৰণ কৰি তেখেতৰ স্মৃতিত এই 20 জুন তাৰিখটো কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষ্ণু ৰাভা দিৱস হিচাপে পালন কৰি আহিছোঁ। আৰু যিহেতু এতিয়া পৰিস্থিতি একেবাৰে বেয়া, সেইবাবে সকলোৱে যিহেতু ঘৰতে আছোঁ, ঘৰতেই তেওঁক স্মৰণ কৰি তেওঁৰ এফাকী সুন্দৰ চিৰযুগমীয়া গীত গাবলৈ প্ৰয়াস কৰিছোঁ। তেওঁৰ গান গোৱাটো ইমান সাধাৰণ কথা নহয়, গতিকে ভুল হোৱাটো স্বাভাৱিক, ভুল হ'লে ক্ষমা কৰিব। পৰজন শুভ লগন যদিহে আমাৰ হয় দেখা, পুৰা বাদে প্ৰিয়ে এইজন জনমর শুভ লগন যদিহে আমার হয় দেখা, পুরা বানে প্রিয়ে এই জনম মোর হিয়ার পূর্ণ আশা। পর জনম শুভ লগন জীৱনৰ কুসুম মালা যতনে তুমি গাঁথি ৰাখিলা, এই জনমৰ কুসুম মালা যতনে তুমি গাঁথি ৰাখিলা, কাহানিও তুমি sun।